আকৌ গৰজিলে আৰক্ষীৰ বন্দুকে। বিশ্বনাথত ড্ৰাগছ মাফিয়ালৈ আৰক্ষীৰ গুলী। গুলীবিদ্ধ কুখ্যাত ড্ৰাগছ মাফিয়া সুজল ভূঞা উৰফে শিৱ ভূঞা। বিশ্বনাথত পুনৰ এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত গুলীবিদ্ধ বিশ্বনাথ বাৰীপুখুৰীৰ সুজল ভূঞা উৰফে শিৱ ভূঞা নামৰ ড্ৰাগছ মাফিয়া। শুকুৰবাৰে সন্ধ্যা বিশ্বনাথ জিলা আৰক্ষীয়ে নিষিদ্ধ ড্ৰাগছ ব্যৱসায়ীৰ সৈতে জড়িত থকাৰ সন্দৰ্ভত নিজ গৃহৰ পৰা আটক কৰিছিল শিৱ ভূঞা। প্ৰাপ্ত তথ্য অনুসৰি বিশ্বনাথৰ আৰু কোন কোন এই নিষিদ্ধ ড্ৰাগছ ব্যৱসায়ীৰ সৈতে জড়িত সেইসকল লোকক চিনাক্ত কৰিবলৈ আৰক্ষীৰ অভিযানকাৰী এটা দলৰ সৈতে নিশা গৈছিল ধৃত শিৱ ভূঞা। কিন্তু ধৃত শিৱ ভূঞাই বিশ্বনাথ পেটেলিবাৰীৰ সমীপতে আৰক্ষীৰ দলটোক বিপথে পৰিচালিত কৰি আৰক্ষীৰ চকুত ধূলি দি গাড়ীৰ পৰা হঠাৎ জাপ দি আন্ধাৰৰ দিশে পলায়নৰ চেষ্টা চলায়। আৰক্ষীয়ে বহুবাৰ ধৃত শিৱ ভূঞাক পলায়ন নকৰিবলৈ সকিয়নি দিয়ে যদিও ধৃত শিৱ ভূঞাই আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰিবলৈ লওঁতেই আৰক্ষীয়ে অৱশেষত গুলী চলাব লগা পৰিস্থিতিৰ সৃষ্টি হয়। পাও ভৰিত গুলীবিদ্ধ শিৱ। আৰক্ষীয়ে ধৃত শিৱ ভূঞাৰ বাওঁভৰিত একজাই গুলী মাৰে। ইতিমধ্যে ধৃত শিৱ ভূঞাক বিশ্বনাথ অসামৰিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি নিশাৰ ভাগতে উন্নত চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে। বিশ্বনাথৰ পৰা গোপাল খনালৰ প্ৰতিবেদন, ঈশান নিউজ।